এতিয়া মই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ অন্তিম আৰু তৃতীয়গৰাকী প্ৰতিযোগী। তেওঁ হৈছে শিৱসাগৰৰ বোৱাৰী জেউতি গগৈ। Thank you.
গলজরি ছিগিলে মইনা, গলজরি ছিগিলে মইনা, মহে বনরিয়া হো, মহে বনরিয়া হো। ইমান ধুনীয়াকৈ নাচিছা, হাঁহি হাঁহি, মাজতে ৰিহাখন অকণমান খোল খাই গৈছিল, কিন্তু ইমান ধুনীয়াকৈ তুমি চম্ভালি লৈছা, বৰ ধুনীয়া লাগিছে। আজি তোমাৰ তেখেত আহিছে নাই মানুহজন? নাই। আজি কোন আহিছে? বা আহিছে, মানুহজনৰ বায়েক। বা আহিছে, নমস্কাৰ। নমস্কাৰ বাইদেউ। আজি কেনেকুৱা লাগিছে বোৱাৰীক নচা দেখি? ভাল লাগিছে, বহুত ভাল লাগিছে। আৰু মানুহজন কিয় নাহিল? তেওঁৰ অফিচ আছে কাৰণে যাবগৈ লগা হ'ল। হয় নেকি? তথাপিও যে আপুনি আহিছে তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। তাই ঘৰতো এনেকৈ নাচি আছে, নাচি থাকেনে? মাজে নাচে, মাজে মাজে। চৰ্চাটো চলাই ৰাখিব লাগিব, কাৰণ দ্বিতীয় পৰ্যায়, ইয়াৰ পিছৰ পৰ্যায়লৈকে যদি যোৱা তেতিয়াহ'লেতো আমাৰ বিচাৰকসকলে জানাই নহয় চালনী লগাই দিছে, দুখন তিনিখন চালনী লগাই পূৰা চাব। হয়নে? মই পূৰবীবাৰ ওচৰলৈ যাব বিচাৰিম। পূৰবীবা, কেনে নাচিছে আমাৰ? নমস্কাৰ জেউতি। একদম জেউতি জিলিকি আছে। মোৰ ইয়াৰ পৰা বিচাৰকৰ আসনৰ পৰা লাগিছে, অকণমান ৰিম্পি ৰিম্পি লাগিছে ন, হয়নে? ৰিম্পি ভনীয়েকৰ নিচিনা লাগিছে দেই এতিয়া ৰিম্পি। আই একদম ভনীয়েক, ৰিম্পি বায়েক আৰু আমাৰ জেউতি। ৰিম্পি তোমাক বায়েক বনাই দিছোঁ দেই। লাহে লাহে সেইটো দিনো আহিব তোমাৰ দেই। বাকী জেউতি, পৰিৱেশন ভাল হৈছে দেই, কাৰণ তোমাৰ একদম মঞ্চ শুৱনি এগৰাকী নাচনী আমাৰ, হয়নে? আৰু নামখাৰ গাঁৱতে প্ৰথম হাই হাই যিটো গাইছে, নামখাৰ গাঁৱতে হাই হাই কোনোবা এটা নোট লগা নাই, হাই হাই। এবাৰ হাই হাইটো গাই দিয়াচোন, অলপ বেলেগ টাইপৰ লাগিছে। হাই হাই ও বহুত দীঘলীয়া ন হাই হাই ও। এইটো তাৰমানে প্ৰথমতে গাওঁতে এইটো বিহু যেন লগা নাছিলে বাৰু হাই হাই ওটো, গতিকে এতিয়া এনেকৈ গাবলৈ দিওঁতে তোমাৰ নোটটো লাগিছে, কিন্তু তেতিয়া নাচি গাইছা, নোট এটা লগা নাই, হয়নে? সেই নোটটো লগা নাই কাৰণে মই তোমাক কথাটো কৈছোঁ। গতিকে চাবা হাই হাইও সদায় একটু মডাৰ্ণ মডাৰ্ণ লাগিছে, হয়নে? অকণ আধুনিক আধুনিক মানে বিহু সুৰীয়া গীতৰ হেৰিয়াত গুচি গৈছে, সেইটো চাবা। যিহেতু তো বিহু হয় একদম যিমানে ৰ বিহু গাবা, অৰিজিন বিহু লগাবা, হয়নে? সেইটো গালে বেছি ভাল হ'ব দেই বাইদেউ। এনেকৈ যদি সোমাই দিয়া আৰু ভাল লাগিব, হয়নে? সেইটো অকণমান চাই ল'বা, ঠিক আছে? আৰু দ্বিতীয় চাপৰটো খুব, তোমাৰ প্ৰেক্টিচ নাছিলে নেকি দ্বিতীয় চাপৰটোত? নাই বাইদেউ, প্ৰেক্টিচ নাই যে সেইটো গম পোৱা গৈছে। অকণমান মানে ঢোলৰ চেৱে চেৱে মানে অকণমান খাপ খাই খাই পৰা নাই, খাপ খাইকৈ পৰা নাই নাই সেইটোৱেইটো জবৰদস্তি মিলোৱাৰ নিচিনা লাগিছে। এনেই অভাৰঅল পাৰফৰ্মেঞ্চ খুব ভাল হৈছে, গোৱাটো ভইচটো ভাল। আৰু যেতিয়া তুমি ফ ফটো যেতিয়া গাবা, ফু ফু হৈ গৈছে ন, অলপ ছাইড হৈ গাবা, মাইক্ৰফোনৰ ইউজটো আমি ব্যৱহাৰটো জানিব লাগিব গান গাওঁতে। তাৰমানে ফ্লাফটো আহে ন, ফুল ফুল কওঁতে তাহা নাই, যদি ডাইৰেক্ট ফুল কোৱা ফটো উশাহটো শব্দটো আহি গৈছে, মানে হয়নে? মানে উশাহটো আহি গৈছে, হয়নে? সেইকাৰণে উশাহটো গুচি যায়, সেইকাৰণে ছাইড হৈ গাবা, ফুল ফুল, হয়নে? এইবিলাক টেকনিক হয়, এই টেকনিকবোৰ জানিব লাগিব, শিকিছা?
মঞ্চৰ পৰাই বহুতে শিকি যায় হয়নে নহয়, আমিও নাজানিছিলোঁ, আমি সেই নাচোতে নাচোতে ষ্টুডিঅ'ত গাওঁতে গাওঁতে আমিও এইবিলাক কথা শিকিছোঁ, কাৰণ শিকাৰ কেতিয়াও অন্ত নাই, আমি এতিয়াও শিকি আছোঁ, এইটো নহয় যে আমি বহুত জানো, হয়নে, এতিয়াও শিকাইছোঁ, শিকাৰ অন্ত নাই, মৃত্যুৰ আগমুহূৰ্তলৈকে আগমুহূৰ্তলৈকে মনে শিকে বুলি কয়, হয়নে, বাকী খুব ভাল হৈছে পাৰফৰ্মেঞ্চ, আৰু চাবা চাপৰকেইটাৰ লগত ভালকৈ প্ৰেক্টিছ কৰি যাবা, কাৰণ ক'লেই নহয় ৰিম্পী পাই ন চালনী, আগতে এখন আছিল এতিয়া দুখন হ'ল, আগতে এই পিছৰ পৰ্যায়ত আৰু এখন চালনী লগাম, সেই সৰকিব লাগিব নহয়, সৰকিবলৈ হ'লেই প্ৰতিযোগিতাৰ কঠিনতম কঠিন হৈ যাব, আমি তেনেকৈ খুব খুটি নাটি আমি চাব লাগিব, ঠিক আছে দিয়া, ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু বহুত বহুত শুভেচ্ছা থাকিল তোমালৈ, ধন্যবাদ বাইদেউ, ধন্যবাদ। মই পংকজক সুধিব বিচাৰিছোঁ কেনেকুৱা লাগিল? খুব ভাল পাইছোঁ, নমস্কাৰ, কোৱাৰ নিচিনাকৈ যিখিনি কাৰিকৰী দিশবিলাক শুধৰাই দিছে সেইখিনি মন কৰি হ'ল, বাকী অভাৰঅল পাৰফৰ্মেঞ্চ মই খুবেই ভাল পাইছোঁ, আৰু যিহেতু ক'লে তোমাৰ সেই আধুনিক আধুনিক যিটো আমাৰ গানত আহিছে সেইবিলাক চাই ল'বা, যিহেতু এইটো প্ৰপাৰ বিহু মঞ্চ এখনৰ নিচিনাকৈ কৰিব বিচাৰিছে এন বি নিউজেই, সেইকাৰণে এই প্লেটফৰ্মটো পোৱাৰ কাৰণে যদি ইয়াৰ পৰাই আচলতে আগন্তুক দিনত আৰু যেতিয়া এইখন আকৌ হ'ব অহা বছৰলৈ বাকীবোৰে যে বুজি পাই যায় সেই কথাটোৱে পৰিবাহী কৈছে, খুব ভাল লাগিছে, আৰু মই বিচাৰোঁ তোমাৰ আগলৈ যদি তুমি আকৌ ছিলেক্ট হৈ যোৱা যেন ইয়াতকৈ যেন ভাল ভাল আৰু ভালকৈ দেখা পাম সেইখিনি কামনা কৰিম, ধন্যবাদ। নমস্কাৰ, নমস্কাৰ জয়শ্ৰী গগৈ, পৰিৱেশন ভালে লাগিছে, কণ্ঠ বৰ শুৱলা, পূৰ্বীবাই জিখাৰ কথা ক'লে জোৰা নামৰ ক্ষেত্ৰত হয় অকণমান আধুনিকতাৰ পৰশ পৰিছে বিহুটো বিহু নামটোত, আচলতে প্ৰতিযোগিতাৰ ক্ষেত্ৰত আমি যিমান পাৰোঁ সদায় ৰদ যাব লাগে, কাৰণ কিয় এতিয়া মানে আমাৰ বিহুৰ সংস্কৃতি পথাৰখন এনেকুৱা হৈছে প্ৰতিযোগিতাহে আমাৰ বিহুৰ আচল ইতিহাসটো ধৰি ৰাখিছে, কিন্তু আপোনাৰ কণ্ঠ শুৱনি, পৰিষ্কাৰ কণ্ঠ, গগনাৰ মাতষাৰো ঠিক তেনেদৰে পৰিষ্কাৰ হ'লে আৰু ভাল লাগিব, যিমান ভাল ভাল বজাইছে আৰু ভাল বজাব লাগিব, ছেকেণ্ড ৰাউণ্ড থাৰ্ড ৰাউণ্ড গৈ থাকিলে তাক আৰু পৰিষ্কাৰলৈ নিব লাগিব, সি অভাৰঅল পাৰফৰ্মেঞ্চ খুব ভাল হৈছে, মোৰ শুভেচ্ছা থাকিল, পৰৱৰ্তী সময়ত আকৌ লগ পোৱাৰ আশা ৰাখিলোঁ, ধন্যবাদ ছাৰ, ধন্যবাদ। এতিয়া ছাৰে কৈছে জেউতীৰ কণ্ঠ বৰ শুৱলা, সেইবুলি এফাকি ঘোষাকৈ শুনাই দিবা নেকি? ৰিম্পী, তুমি মোৰ মুখৰ কথাখিনি কাঢ়ি লোৱাৰ নিচিনা লাগিলে, মই এইটো কথা ক'বলৈকে মই মাইক্ৰ'ফোনটো হাতত লৈছিলোঁ, কাৰণ জেউতীৰ মাতটো খুব ধুনীয়া, শুৱলা, তাকে আমি ভাল গাইছে তাই, গতিকে কিবা এটা শুনো ন, কিবা এটা গাই দিয়া, শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যে নকল্প তৰু ইতাহান্ত বিনাই নাহি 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 ও আমাৰ পৰম গো ধন্যবাদ, ইমান ধুনীয়া, ইমান ধুনীয়া কণ্ঠ, ইমান ধুনীয়া, সঁচাকৈ আমাৰ গোটেই মঞ্চখন, আমাৰ এই অনুষ্ঠানটো পবিত্ৰ হৈ যোৱা যেন লাগিছে নহয়নে জ্যোতি? হয় বা, তোমাক আমি আমাৰ ইয়াৰ পিছৰ পৰ্যায়টো লগ পাব বিচাৰিম, তাৰ বাবে তুমি অকণমান আখৰা কৰিবা দেই, হয় আশা ৰাখিছোঁ, বহুত বহুত শুভেচ্ছা থাকিল, ধন্যবাদ বা। সন্ধিয়াতে ফুলে শেৱালি, নিশাটো গোন্ধ বিলায়, ৰাতিপুৱা মাগে বিদায়, আজিও আমাৰ এই খণ্ডটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গৈছে, এইখিনিতে মই ধন্যবাদ জনাব লাগিব আমাৰ বিচাৰকসকলক, আমাৰ প্ৰতিযোগীসকলক, তেওঁলোকৰ পৰিয়ালবৰ্গক, আমাৰ বিহুৱাসকলক, গতিকে এই সকলোকে মই ধন্যবাদ জনাই বিদায় মাগিছোঁ আমাৰ এই খণ্ডটিৰ পৰা। 09 কমিউনিকেশ্যন প্ৰাইভেট লিমিটেড, উই কেয়াৰ এবাউট ইয়ৰ ফিউচাৰ, এ ইউনিট অফ আৰ বি গ্ৰুপছ প্ৰেজেণ্ট বিহুৱতী বোৱাৰী, ইন এছ'চিয়েশ্যন উইথ চেণ্টাউৰী, Let your address be a landmark, SAMR Filtration, Kubir Plastic Private Limited, powered by Netfi, Everyday Spices Garam Masala, Proti Goraki Grihinir Priyo Bondhu, NERMC Ready Mix, co-powered by
JDM Credit Service Private Limited, JB Enclave Private Limited, co-sponsor Topsim Cement. Mazbooti ka bharosa hamesha. Gift and Jewelry Partner Kesa Hun. Sari Mosaic by Monikuntala Bormon. Wardrobe courtesy Cafe by Kakuz Aru Monju Silk. Punar lag pam Shubharatri. আজিৰ খণ্ডটিত কোনগৰাকী বিহুৱতীয়ে বিয়ানাম পৰিৱেশন কৰিছিল? ঢকুৱাখনাৰ বোৱাৰী ছায়াশ্ৰী চমুৱা, দুলীয়াজানৰ বোৱাৰী জয়শ্ৰী গগৈ, শিৱসাগৰৰ বোৱাৰী জেউতি গগৈ। আপোনাৰ উত্তৰ হোৱাটছএপ যোগে আমালৈ প্ৰেৰণ কৰক। হোৱাটছএপ নম্বৰটো হৈছে 8011590562। A unit of RB Groups presents Bihuoti Buari. In association with Centauri, let your address be a landmark. SMR Filtration, Kuber Plastic Private Limited. Powered by Netfi, Everyday Masala, Project Goraki Krihini Priyobondhu, Priyank Residency, NERMC, Ready Mix. NB News, সহজ সরল ভাষাত নবভারতর কথা।